আমাৰ বাই ইলেকশ্যনত যথেষ্ট এতিয়া আমি যিধৰণে সকলোতে ঘূৰা ফুৰা কৰিছোঁ বা ৰাইজৰ লগত আমি একাত্ম হৈ পেলাই কথাবিলাক বুজিবলৈ চেষ্টা কৰিছোঁ আমাৰ যথেষ্ট ভাল হ'ব আৰু আপোনালোকে দেখিছে যোৱাকালিও চামুগুৰিত তেওঁলোকৰ হতাশাৰ এটা পৰিচয় দিছে মানে ইলেকশ্যনৰ আমাৰ বাইক ৰেলী হৈছে তাত বিজেপিৰ কিছু গুণ্ডাই তাত মানে এই ভয় হৈ পেলাই কিছুমান আক্ৰমণ কৰাৰ এটা আপোনালোকে শিলগুটি মাৰিছে লাঠিৰে বা গাড়ী ভাঙিছে আমাৰ বিধায়কসকলক আক্ৰমণ কৰিছে গতিকে এইটো এটা হতাশাৰ পৰিচয় আৰু মোৰ বৰপেটা লোকসভা সমষ্টিৰ ভিতৰত বঙাইগাঁও আমাৰ যি নিৰ্বাচন তাতো বাই ইলেকশ্যন হ'ব তাতো ৰাইজৰ দেখিছোঁ খুব এটা উৎসাহ ৰাইজৰ খুব উৎসাহ আৰু লগতে তাত এনেকুৱাও এটা দেখিছোঁ যে আমাৰ যি বৰ্তমান মোৰ লগতে নিৰ্বাচনত আমি একেলগে অৱতীৰ্ণ হৈছিলোঁ মই অলপ কিছু ভোটত হাৰিলোঁ ফণীভূষণ চৌধুৰী ডাঙৰীয়া তেখেতৰো মানে এনেকুৱা হৈছে তাত আমাৰ কংগ্ৰেছীসকল অতি উৎসাহী হৈছে আৰু এ জি পিৰ মাজতো এটা ভাঙোনৰ নিচিনা প্ৰক্ৰিয়া দেখিবলৈ পাইছোঁ তাত তেওঁলোকে এ জি পিৰ মানুহে ক'বলৈ ধৰিছে যে এটা পৰিয়াল কেন্দ্ৰিক কাৰণ ফণীভূষণ চৌধুৰীৰ নিচিনা এজন ব্যক্তি ইমান সহজ সৰল বুলি আমাৰ অসমৰ মানুহে জানে বঙাইগাঁৱৰ মানুহে সকলোৱে জানে তেওঁৰ পৰা আশা কৰিছে যে বৰপেটা লোকসভা সমষ্টিৰ বিষয়বস্তুৰ ওপৰত তেওঁ সৰব হওক ৰাইজৰ লগত থাকি মাত মাতক গোটেই সমগ্ৰ বিষয়বস্তুৰ ওপৰত কথা পাতক আৰু বৰপেটা লোকসভাৰ উন্নয়নৰ প্ৰতি লক্ষ্য ৰাখি কাম কৰক কিন্তু তাৰ বিপৰীতে তেওঁ এটা এনেকুৱা ধৰণৰ ৰাজনীতিলৈ যোৱা বুলি পেলাই তাৰ ৰাইজে আৰু বিশেষকৈ অসম গণ পৰিষদ দলৰ কিছু মানুহৰ পৰা আমি কিছু কথা গম পাইছোঁ যে পৰিয়াল কেন্দ্ৰিক ৰাইজে বৌ খুব ভাল এগৰাকী গৃহিণী ঘৰত থকা এগৰাকী গৃহিণীক এতিয়া তেওঁলোকৰ মানে পৰিয়ালৰ হাততে ক্ষমতাটো কক্ষগত কৰাৰ স্বাৰ্থত বৌকো ৰাজনীতিলৈ টানি আনিছে গতিকে এতিয়া আমাৰ কংগ্ৰেছীসকলৰ তাত খুব উৎসাহত নামি পৰিছে তাত আমি শুনিবলৈ পাইছোঁ এই এনেকুৱা ধৰণৰ ৰাজনীতিৰ কাৰণে বিজেপিৰো বহুত মানুহ ক্ষুণ্ণ হৈ আছে গতিকে এই কথাবিলাকৰ পৰা আমি গোটেই এই যি পাঁচটা সমষ্টিত আমাৰ উপনিৰ্বাচন হ'ব এই উপনিৰ্বাচনত আমাৰ কংগ্ৰেছ দলে যথেষ্টখিনি ভাল ফলাফল দেখুৱাব বুলি পেলাই আমি আশাবাদী আৰু কাৰণ এইটো আজি আপুনি লক্ষ্য কৰিছে আপোনালোকে সকলোৱে জানে 50% বেছি জীৱনদায়িনী ঔষধৰ মূল্য বৃদ্ধি হৈছে প্ৰতিটো দিনে পেট্ৰল ডিজেলৰ দাম বৃদ্ধি হৈছে ৰাইজক প্ৰত্যেকটো দিনে ৰাম টাঙোন দিছে এওঁলোকে মানুহক একো বুলি নাভাবা হৈছে ভোটদাতা ৰাইজক একো বুলি নভবা হৈছে গতিকে ৰাইজ এতিয়া সকলো দিশৰ পিনা পৰা কক বকাইছে এওঁলোকৰ পৰা পৰিত্ৰাণ পোৱাৰ স্বাৰ্থত আৰু কংগ্ৰেছ দলে যিধৰণেৰে অতীজৰে পৰা গোপীনাথ বৰদলৈ দিনৰ পৰা তৰুণ গগৈ দিনলৈকে অসম আৰু অসমীয়াত্বক লৈ অসমবাসীৰ লগত থাকি পেলাই যিধৰণে কষ্ট কৰি দেশখন আগুৱাই লৈ যাওক সমষ্টিবিলাক আগুৱাই লৈ যোৱাত চিন্তা চৰ্চা কৰিছিল গতিকে ৰাইজে ভাবিছে যে পৰিত্ৰাণৰ স্বাৰ্থত কংগ্ৰেছ দলৰ লগত আহিব গতিকে আমি আশাবাদী আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ